আর এতিয়া মই যাই আছো নর্থ ইস্ট আৰু চেন্নাইত আজি খেলা আছে তো খেলাৰ কাৰণে পাছ ল'বৰ কাৰণে যাই আছো আৰু হেল্ল' তো খেলাৰ কাৰণে পাছ লৈ কিনে আজি খেলা চাব যে চাওঁ হে চাৰিখন পাছ পাই গ'লোঁ আৰু এতিয়া খেলা চাব আহিছোঁ খৰুজীয়া ষ্টেডিয়াম আৰু তাতে এটা ৰংমন আছিল আৰু ৰংমনটো ভাঙি আনি ইয়াতে বনাই আছে মানে তাতে ৰখাই লগাইছে আৰু ইপিনে ষ্টেডিয়ামৰ এতিয়া ভিতৰত পূৰা লাইট এতিয়া খেলা আৰম্ভ মানে খেলা আৰম্ভ হ'ব আৰু আৰু মই এতিয়া ষ্টেডিয়ামৰ বাহিৰত আহিছোঁ কেইজন চাৰিটা চাৰিটা আছে আমি চাইছোঁ পূৰা স্কেন কৰি আছে দাদা ফাইনেলি ভিতৰত খেলা আৰম্ভ হৈ গ'ল দেউতা এইটো চাই আৰু আমিতো যাওঁ নিখিলা আই থিংক ফোন কৰিছে হয় চলো এতিয়া ভিতৰত যাই কিনে লগ পাই আছোঁ আৰু খেলা আৰম্ভ হৈছে চাব পাৰি কি ডাঙৰ লাইট লগোৱা আছে আৰু ওৱান চি কোনপিনা এইটো নাজানো বাট যাই লওঁ আৰু কাৰণ এইটো মই পাছ কিনা নাই দেই পাছটো মই সদায় পাই আৰু মই যিমান প্ৰগ্ৰাম চাইছোঁ চব পাছ লৈহে চাওঁ কিনি কেন নাচাওঁ তো এটা যাই লো ও ফাউল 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 আপোনালোকে যিবোৰ চাই ইণ্টাৰনেশ্যনেল চব ইয়াৰ পৰাই পূৰা কণ্ট্ৰল হয় আৰু তেখেতে পূৰা তেখেতক কাম কৰি আছে আৰু আমি ইয়াৰ জেগাইছোঁ আৰু আজি দেখা পাইছে সৰু চাই ষ্টেডিয়ামত বেছি মানুহ নাই পূৰা ছিট খালী খালী পৰি আছে আৰু এতিয়া পূৰা ব্ৰেক টাইম ফটো হ'ব এতিয়া খেলা ষ্টাৰ্ট হ'ব আহি গৈছোঁ চব আৰু আমিও যাওঁ মই ছিটত বহি যাওঁ এটা গ'ল দিছিলে আৰু নৰ্থ ইষ্টক নৰ্থ ইষ্টে এটা দিছে পেনাল্টি আৰু বাকী চব ছয়টা গ'ল নৰ্থ ইষ্টে খাইছে চবে বহুত বেয়া বেয়া কমেণ্ট দি আছে এতিয়া তিনিটা গ'ল দিল বাট টাইম নাই বেছি টাইম বেছি নাই ফাইনেলি খতম কি ক'ম আৰু বহুত বেয়াকে হাৰিল চলো জিঅ' লওক একো নাই এতিয়া ওলাই যাওক আৰু এইটো গ'ল পষ্ট ইয়াতে গ'ল দিব পাৰে মানে বাহিৰত এনে আৰু খেলাকে ৰাখি থৈ দিছে এইটো বস্তু আৰু দুটা আছে দুটা আছে